শঙ্কৰ গুৰু হৰি ৰাম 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 হৰি ৰাম ৰাম ৰাম। আজিৰ এই পবিত্ৰ দিৱসত আমগুৰি নগৰৰ ই ৰিক্সা চালকসকল, আমগুৰি ৰেলৱে ষ্টেচনৰ কৰ্মচাৰী তথা আমগুৰি নগৰৰ বিভিন্ন যান বাহনৰ সংস্থাসমূহে স্থানীয় ৰাইজৰ সহযোগিতাত এই যি পবিত্ৰ কৰ্ম কৰিবৰ অৰ্থে অগ্ৰসৰ হৈছে, তেৰাসকল আমি সকলোকে মান্য অনুসাৰে শ্ৰদ্ধা ভক্তি তথা স্নেহাশীষ প্ৰদান কৰিছোঁ। এটি দিহা নামৰ দল নামাঞ্জলি লাহেকৈ অসমৰ ৰাইজৰ মাজত জনপ্ৰিয় হৈছে। আমি চেষ্টা কৰি আহিছোঁ গুৰুজনৰ যি অপূৰ্ব এই সংস্কৃতি আমি যাতে ৰাইজৰ মাজত শুদ্ধভাৱে আগুৱাই লৈ যাব পাৰোঁ। আমাৰ অনেকখিনি ভুল ভ্ৰান্তি হ'ব পাৰে। আপোনাৰ আজি যিসকলে ইয়াত উপস্থিত আছে সকলো মহন্তসকলৰ ক্ষমাহে ভূষণ বুলি কৈছে, গতিকে আমি আপোনালোকৰ পৰা ক্ষমা ভিক্ষা মাগিছোঁ। আৰু আমি সকলোৱে আচলতে মায়াত আবদ্ধ জীৱ। আমিয়ে কিয় ব্ৰহ্মাকে আদি কৰি ইন্দ্ৰাদি সমস্ত দেৱতা ঈশ্বৰৰ পৰমাত্মাৰ মায়াত আবদ্ধ। আমি সকলো অচেতন, চেতন মাত্ৰ কেৱল নাৰায়ণ, যাক আমি কৃষ্ণ বুলি কওঁ। সেইজনাৰ গুণানুকীৰ্তন কৰি থৈ গৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুজনাৰ প্ৰিয়তম শিষ্য বৰাৰপুৰ শ্ৰী শ্ৰী মাধৱ পুৰুষজনাই। আহক আমি মাধৱ পুৰুষজনাৰ এই অমৃতময় ঘোষাৰে আজি এই দিহানাম অনুষ্ঠান আৰম্ভ কৰোঁ। রাম ব্ৰহ্মায়া দি কৰি জিয় যত ৰাম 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 হে মায়াখৰ জামাজে আছয় ঘুমতি যায়। রাম রাম ব্রহ্মায়া দি কৰি জীৱ যত ৰাম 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 মায়া হৈ যামাজে আছয় ঘুমতি যায়। ব্ৰহ্মায়া দি কৰি জীৱ যত ৰাম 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 হে মায়াৰ জামাজে আছয় ঘুমতি যায়। ব্ৰহ্মায়া দি কৰি জীৱ যত ৰাম ৰাম ৰাম
আছয় ঘুমতি যাই ৰাম ৰাম মুখ্য ৰূপে তজু বাক্যামৃত কৃপায়ে হিংসিয়া প্ৰতিনিত দয়াময় কৃষ্ণ কৰি মুকয় ধাৰ ব্রহ্মায়াদি করি জীব যত রাম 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 মায়া জমাজে আছয় ঘুমতি যাই ৰাম ৰাম সৰোবৰ গ্ৰাহে ধৰি আছে গজেন্দ্ৰে প্ৰিয়া মায়া পাছে একাকে গৰুৰ স্কন্ধে চক্ৰ ধৰি হৰি ব্রহ্মায়াদি করি জীব যত রাম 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 মায়া জমাজে আছয় ঘুমতি যাই দেখি সুবৰ্ণৰ পদ্ম ধৰি বোলে দুখেৱাত নাদ কৰি নমো ভগৱন্ত গুৰু লয়ো দেখ মায়াদি করি জীব যত রাম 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 মায়া জমাজে আছয় ঘুমতি যাই দেখি সুবৰ্ণৰ পদ্ম ধৰি